নমস্কাৰ, আজি আপোনালোকক এটা আৰ্নিং এপ্লিকেশ্যনৰ কথা ক'ম। যিটো এপ্লিকেশ্যনৰ দ্বাৰা আপোনালোকে ঘৰতে বহি এটা ভাল ইনকাম লাভ কৰিব পাৰে। প্ৰথমতে আপোনালোকে এই যিটো এপ আছে সেই এপটো আপোনালোকে ইনষ্টল কৰি ল'ব। মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনতে এই এপটো থাকিব আৰু তাৰ পৰাই আপোনালোকে এটা ভাল ইনকাম লাভ কৰিব ঘৰত বহি। আৰু আপোনালোকে কেনেকৈ ইনকাম কৰিব সেই ইনকামটোৰ কথা আপোনালোকক বুজাই দিম। প্ৰথমতে আপোনালোকে ভিডিঅ' ডিছক্ৰিপশ্যনত এই এপটো আছে, সেই এপটো আপোনালোকে ইনষ্টল কৰি ল'ব। আৰু এই এপ্লিকেশ্যনটোৰ নাম হৈছে খিলাৰী। আৰু এই এপ্লিকেশ্যনটোত আপোনালোকে ভালে সংখ্যক আপোনালোকে পইচা ইনকাম কৰিব পাৰিব এই এপ্লিকেশ্যনটোৰ দ্বাৰাই। এতিয়া কথাটো হ'ল আপোনালোকে কেনেকৈ পইচা ইনকাম কৰিব। প্ৰথমতে আপোনালোকে ইয়াতে যেতিয়া ইনষ্টল কৰি ল'ব, সেই ইনষ্টল কৰাৰ লগে লগে আপোনালোকে 5 টকা এটা পাব। দেখিছেনে, মোৰ ইয়াতে 5 টকা এটা বেলেঞ্চ হৈছে। আৰু এই যিটো 5 টকা আছে, সেই 5 টকাটো আপোনালোকে কেনেদৰে লাভ কৰিব আপোনালোকৰ নিজৰ বেংক একাউণ্টত। এতিয়া প্ৰথমতে আমি চাম কেনেকৈ আপোনালোকে পইচাটো আপোনালোকৰ নিজৰ একাউণ্টত সোমাই ল'ব। এতিয়া আমাৰ ৰিচেণ্ট ট্ৰেনজেকশ্যন আমাৰ নাই, ইয়াতে মেইন বেলেঞ্চ আছে 5 টকা, যিহেতুকে এপটো মই ৰিভিউ কৰি চাইছোঁ। গতিকে চোৱাৰ লগে লগে গম পাইছোঁ যে এই এপটোৰ দ্বাৰা পইচা ইনকাম কৰিব পাৰি। এতিয়া কথাটো হ'ল এই এপটোৰ দ্বাৰা আমি পইচাটো কেনেকৈ পাম বাৰু, বা কি কৰিলে আমি এই এপটোৰ দ্বাৰা আমি পইচা লাভ কৰিব পাৰোঁ আৰু ডেইলি আমি এটা ইনকাম পাব পাৰোঁ ঘৰত বহি পেলাই। চ' বন্ধুসকল, আজি আমি সেই কথাটোৱে আলোচনা কৰিম। এতিয়া হ'ল উইথড্ৰ। আপোনালোকে উইথড্ৰ কেনেকৈ কৰিব। ধৰক আপোনালোকৰ বেলেঞ্চ আছে 5 টকা বা 10 টকা আৰু আপোনালোকে উইথড্ৰ কৰিব লাগিব। আৰু উইথড্ৰ আপোনালোকে কেনেকৈ কৰিব, যি পে'টিএম থাকিব বা UPI আইডি থাকিব বা আপোনালোকৰ যি বেংক আছে সেই বেংকৰ ট্ৰেন্সফাৰ আছে আৰু সেই বেংকৰ একাউণ্ট নাম দিব। তাৰপিছত আপোনালোকৰ বেংক একাউণ্ট নাম্বাৰ আপোনালোকে টাইপিং কৰিব। তাৰপিছত বেংকৰ যি IFSC কোড আছে সেই IFSC কোডটো আপোনালোকে ইয়াতে টাইপিং কৰি দিব লাগিব। আৰু লগতে আপোনালোকৰ যি এড্ৰেছসমূহ থাকিব সেই এড্ৰেছসমূহ আপোনালোকে যেতিয়া ফিল আপ কৰি দিব, তেতিয়া আপোনালোকৰ এই বেংকৰ একাউণ্টছটো এড কৰি দিব। যেনেকৈ যে মই এতিয়া ফিল আপ কৰা নাই, কৰিম। আৰু লগতে আপোনালোকে এই বেংকৰ একাউণ্ট বা যিখিনি বস্তু আছে সেইখিনি ফিল আপ কৰি দিব। আৰু তেতিয়া আপোনালোকে কি কৰিব পাৰিব, পইচাটো উলিয়াব পাৰিব। এতিয়া চাওক, আপোনালোকে যেতিয়া এই একাউণ্টছটো লগ ইন কৰিব আৰু সেই একাউণ্টছটো লগ ইন কৰাৰ লগে লগে আপোনালোকৰ যি বেংক আছে সেই বেংক বা একাউণ্টত আপোনালোকে 5 টকা ক্ৰেডিট হ'ব। চ' বন্ধুসকল, আমি এতিয়া আহোঁ কেনেকৈ এই এপ্লিকেশ্যনটোৰ দ্বাৰা আমি পইচা ইনকাম কৰিব পাৰিম। ইয়াতে চাওক, বিভিন্ন ধৰণৰ গেম আছে আৰু এই যিবিলাক গেম আছে এই গেমবিলাক আমি খেলি পেলাই আমি কি কৰিব পাৰিম, পইচা ইনকাম কৰিব পাৰিম। আৰু ইয়াতে বিভিন্ন ধৰণৰ কেটেগৰী আছে। ফ্ৰী ফায়াৰ আছে, লুডো কিং আছে, ক্লাছ 8 আছে, কামিং চুন এটা আছে, ৱৰ্ড চাৰ্চ, লুডো আড্ডা, এই বিভিন্ন ধৰণৰ ইয়াতে কি আছে, আমাৰ গেম আছে। আৰু এই যিবিলাক গেম আছে এই গেমবিলাক আমি খেলি পেলাই আমি এটা উপাৰ্জন লাভ কৰিব পাৰিম। তাৰপিছত আপোনালোকৰ কেনেকৈ উপাৰ্জন হ'ব, কুইজাৰ্ছ। আৰু আপোনালোকৰ ইয়াতে কি আছে, কুইজেছ আছে। এইবিলাক আপোনালোকৰ ফ্ৰী ফায়াৰ আছে, ফ্ৰী ফায়াৰ। তাৰপিছত আপোনালোকৰ বিভিন্ন ধৰণৰ গেম আছে, এইবিলাক
আৰু এই যিবিলাক গেম আছে এই গেমবিলাক যেতিয়া খেলিব এই গেমবিলাক খেলাৰ লগে লগে আপোনালোকৰ এটা পইচা আপোনালোকৰ ইনকাম কৰিব পাৰিব। এতিয়া চাওক বন্ধুসকল, আমি গম পালোঁ কুইজতে আমি পইচা ইনকাম কৰিব পাৰোঁ। একাউণ্টটো ক্ৰিয়েট কৰাৰ লগে লগেও আমি পইচা ইনকাম কৰিব পাৰোঁ। তাৰপিছত আমি পইচা কেনেকৈ ইনকাম কৰিব পাৰোঁ সেইটো আমি চাম। এতিয়া আমি চাম কেনেকৈ ৰেফাৰ কৰে আৰু সেই ৰেফাৰ কৰিও আপোনালোকে এটা পইচা ইনকাম কৰিব পাৰে। এইবিলাক চাওক ইনকাম, এইবিলাক তাৰপিছত আহি গ'ল আপোনালোকৰ ৰেফাৰ। এতিয়া আপোনালোকে ৰেফাৰ কৰিবলৈ কেনেকৈ পইচা ইনকাম কৰিব পাৰিব সেইটো চাম। আৰু আপোনালোকে বেলেঞ্চটো চেক কৰিব পাৰে। এনেকৈ 5 টকা আছে। তাৰপিছত আপোনালোকে যেতিয়া আপোনালোকৰ একাউণ্টত not minimum amount can be added is 10, আপোনালোকে পইচাটো আপোনালোকে এড কৰিব পাৰিব ইয়াতে। আৰু আপোনালোকে এইবিলাক যিবিলাক গেম আছে এই গেমবিলাক খেলি পেলাই আপোনালোকে প্ৰায় 30,000 মান টকা ইনকাম কৰিব পাৰিব। আৰু আপোনালোকে কি কৰিব পাৰিব, ইয়াৰ বাবে কিছুমান হেল্প ভিডিঅ' আছে। হেল্প ভিডিঅ'বিলাক আপোনালোকে চাই পেলাইও আপোনালোকে ইনকাম এটা কৰিব পাৰে। লগতে আমাৰ যি ইয়াতে চেলেঞ্জ আছে সেই চেলেঞ্জবিলাক যেতিয়া কৰিব তেতিয়া আপোনালোকে ইয়াতে পইচা লাভ কৰিব পাৰিব। এইবিলাক চেলেঞ্জ আছে, সেই চেলেঞ্জবিলাক আপোনালোকে খেলিব পাৰিব। আৰু ইয়াতে বিভিন্ন ধৰণৰ কেটেগৰী আছে, বিভিন্ন ধৰণৰ গেম আছে। এইবিলাক গেমবিলাক খেলি পেলাই আপোনালোকে পইচা ইনকাম কৰিব পাৰিব। এইবিলাক গেম আৰু নেক্সট আমি চাম ইয়াৰ পৰা তাৰপিছত আছে লুডু কিং। আৰু এই লুডু কিং আপোনালোকে খেলি পেলাইও আপোনালোকে এটা পইচা ইনকাম কৰিব পাৰে এই লুডু কিঙৰ পৰাও। তাৰপিছত আছে আপডেট ৰুম কোড, আপলোড ৰিজাল্ট। এনেকৈ কৰি পেলাই আপোনালোকে এটা ইনকাম আপোনালোকে লাভ কৰিব পাৰিব। নেক্সট আছে আপোনালোকৰ কুইজ টাইম আছে, ফেণ্টেইল আছে। তাৰপিছত আপোনালোকৰ বেটালমেন প্লেগ্ৰাউণ্ড আছে। অৰ্থাৎ আপোনালোকৰ ইয়াতে পাবজি গেম আছে, পাবজি গেম খেলিলেও আপোনালোকে পইচা এটা লাভ কৰিব পাৰিব। তাৰে পিছত আপোনালোকৰ আছে ফ্ৰী ফায়াৰ। আৰু এই ফ্ৰী ফায়াৰ খেলি পেলাইও আপোনালোকে পইচা এটা ইনকাম কৰিব পাৰিব। তো বন্ধুসকল, আপোনালোকে ইয়াতে গেমটো খেলিব পাৰিব। প্ৰথমতে আপোনালোকে লুডুটো ডাউনলোড কৰি ল'ব লাগিব। প্ৰথমতে আপোনালোকৰ যিটো লুডু এপ্লিকেশ্যন আছে সেই লুডু এপ্লিকেশ্যনটো প্ৰথমতে আপোনালোকে ডাউনলোড কৰি ল'ব।
খুব ধুনীয়া এটা এপ আৰু আপোনাৰ এই এপটোৰ দ্বাৰা আপোনালোকে যিবিলাক নিজৰ পইচাবিলাক ইনকাম কৰিব পাৰে। যদিহে আপোনালোকে ঘৰতে এনেই আছে, এনেই থকাতকৈ আপোনালোকে এইবিলাক খেলি পেলাইও আপোনালোকে এটা পইচা আপোনালোকে ৰাখিব পাৰে। আৰু ইয়াত যিবিলাক গেম আছে সেই গেমবিলাক বেছি হাৰ্ড নহয়, গতিকে আপোনালোকে খেলিব পাৰিব এই গেমবিলাকো। আৰু আপোনালোকে কি কৰে, মেইন কথা আপোনালোকে ৰেফাৰ কৰিব পাৰিব। আৰু কেনেকৈ ৰেফাৰ কৰিব চাওক। ৰেফাৰ ফ্ৰেণ্ড এণ্ড আৰ্ণ 5 coin ফৰ ইচ ৰেফাৰেল। যদিহে আপুনি এই এপছটো আপোনালোকে ৰেফাৰ কৰে, তেতিয়াহ'লে আপোনালোকে এটা প্ৰত্যেকটো এগেইনষ্টে আপোনালোকে 5 coinsকৈ আপোনালোকে লাভ কৰিব। আৰু আপোনালোকে কেনেকৈ ফ্ৰেণ্ডক শ্বেয়াৰ কৰিব, ইয়াতে মই দেখুৱাই আছোঁ। প্ৰথমতে আপোনালোকে কি কৰিব, ইনভাইটেড ভিয়া হোৱাটছআপৰ দ্বাৰা আপোনালোকে শ্বেয়াৰ কৰিব পাৰিব। তাৰপিছত আৰু আপোনালোকৰ জইন কৰিব পাৰিব। জইন কৰাৰ লগে লগে আপোনালোকৰ ইনকাম হ'ব বা ইনকাম লাভ কৰিব পাৰিব। জইন কৰাৰ লগে লগে আপোনালোকে খুব ধুনীয়া এটা এপ্লিকেশ্যন আপোনালোকে কৰি চাব পাৰিব। আৰু আপোনালোকে কেনেকৈ ইনকাম কৰিব পাৰিব, মই তাক বিষয়ে অলপ কৈ আছোঁ, আপোনালোকে মনোযোগ দি চাই থাকিব। তাৰপিছত আপোনালোকৰ ফ্ৰী ফায়াৰ আছে, ফ্ৰী ফায়াৰ খেলি পেলাই আপোনালোকে পইচাবিলাক আৰ্ণ কৰিব পাৰিব। যিহেতুকে পইচাবিলাক আপোনালোকৰ UPI ID বা আপোনালোকৰ যদিহে পে'টিএম আছে, সেই পে'টিএমেৰেও আপোনালোকে যিখিনি আপোনালোকে আৰ্নিং কৰিব, সেই আৰ্নিংখিনি আপোনালোকে উলিয়াব পাৰিব, আপোনালোকৰ একাউণ্টলৈ ট্ৰেন্সফাৰ কৰি দিব পাৰিব। আপোনালোকে চাওক, যাই পেলাই এপছটো ডাউনলোড কৰি। আৰু আপোনালোকৰ যদি কিবা প্ৰব্লেম হয় ইয়াৰ বাবে আপোনালোকে ইয়াতে হেল্প আছে, সেই হেল্পলৈ যাই পেলাই আপোনালোকে হেল্পটো ল'ব পাৰে। আৰু এই এপটোৰ দ্বাৰা আপোনালোকে যদি কুইজ খেলে, সেই কুইজ খেলেও আপোনালোকে এই এপটোৰ দ্বাৰা এপ্লিকেশ্যন লাভ কৰিব। বিশেষকৈ আপোনালোকে যিবিলাক গেম আছে, সেই গেমবিলাক খেলি পেলাই আপোনালোকে এটা ভাল উপাৰ্জন লাভ কৰিব পাৰিব, যদি ঘৰতে আপোনালোকে আছে। তো বন্ধুসকল, এইখিনি আছিল। আৰু আপোনালোকে ভিডিঅ'টো চাইছে যদি ভাল লাগিছে। আৰু আপোনালোকে এনেকৈ বিভিন্ন ধৰণৰ আৰ্নিং ৰিলেটেড এপ আপোনালোকৰ মাজত লৈ আহিম, আৰু যত আপোনালোকৰো অলপমান প্ৰফিট হয় বা চলিব পাৰে, সেইটোৰ বাবে এই ভিডিঅ'টো লৈ আহিছোঁ আজি। গতিকে যদিহে আপোনালোকে ভিডিঅ'টো ভাল লাগিছে, অনুগ্ৰহ কৰি শ্বেয়াৰ আৰু অলপ ছাবস্ক্ৰাইব কৰি দিব। আৰু এনেকুৱা ধৰণৰ যিবিলাক আৰ্নিং ৰিলেটেড এপ, সেই আৰ্নিং ৰিলেটেড এপবিলাক মই যাতে লৈ আহিব পাৰোঁ। আৰু আপোনালোকে কেনেকৈ উলিয়াব পাৰিব সেইটোতো গমেই পাইছে। প্ৰথমতে আপোনালোকে এই এপটোত গৈ পেলাই আপোনালোকৰ ৰেজিষ্টাৰ কৰি ল'ব লাগিব। আৰু ৰেজিষ্টাৰ কৰাৰ লগে লগেই আপোনালোকে এটা 5 টকা এটা আপোনালোকৰ ক্ৰেডিট হ'ব। আৰু
সেই 5 টকাটো আপোনালোকে উলিয়াব পাৰিব। তাৰে পিছতে আপোনালোকৰ ফ্ৰেণ্ডবিলাকৰ যেতিয়া আপোনালোকে এই এপছটো চেণ্ড কৰিব, তেতিয়াহ'লে আপোনালোকে এটা সেই ফ্ৰেণ্ডবিলাকে যদি ইনষ্টল কৰে, তেতিয়াহ'লে আপোনালোকে তাৰে প্ৰফিটটো আপোনালোকে লাভ কৰিব পাৰিব। তো বন্ধুসকল, এই এপটোত কেইখনমান খেলা আছে, সেই গেমবিলাক যদিহে আপোনালোকে খেলিব পাৰে, ভাল এটা আপোনালোকৰ ইনকাম লাভ কৰিব পাৰিব। তাৰপিছত লুডু আড্ডা আছে, সেই লুডু আড্ডাও আপোনালোকে খেলিব পাৰিব। আৰু লুডু আছে, লুডু আড্ডা, লুডু কিং, এইবিলাক খেলাই পেলাই আপোনালোকে এটা ইনকাম লাভ কৰিব পাৰে। তাৰপিছত আপোনালোকৰ আছে কুইজ টাইমাৰ। কুইজ টাইমাৰতো আপোনালোকে কুইজবিলাক দিব পাৰে, আৰু সেই কুইজবিলাক দি পেলাই আপোনালোকে এটা উপাৰ্জন লাভ কৰিব পাৰিব। তাৰপিছত আছে FF ক্লাছ কিৱৰ্ড, তাৰপিছত পাবজি লাইট আছে, তাৰপিছত টিম ডেথমেটিক্স আছে, এক্সপৰ্টেড প্ৰিমিয়াম আছে, তাৰপিছত আছে ফান বেটেল আছে। চ' বন্ধুসকল, এইখিনি বস্তু আজিৰ এই এপটোত, আৰু নতুন নতুন কিছুমান এপ আছে, সেই এপবিলাকৰ বিষয়েও মই লৈ আহিম। গতিকে আপোনালোকে ভিডিঅ'টো কণ্টিনিউভাৱে চাই থাকিব। খুব ধুনীয়া ধুনীয়া ভিডিঅ' আৰ্নিং টপিকৰ ওপৰত লৈ আহিম, আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি অলপমান শ্বেয়াৰ কৰি দিব। তো বন্ধুসকল, আপোনালোকে কি কৰিব, ষ্টাৰ্ট বাই যে কনচাৰ্ভেশ্যন আছে, সেইবিলাকো আপোনালোকে কৰিব পাৰিব, আৰু তেতিয়াহ'লে আপোনালোকে এই এপছটোৰ বিষয়ে অলপ ভালকৈ জানিব পাৰিব। আৰু পইচা পাতি ৰিলেটেডৰ এইবিলাক ইনফৰমেশ্যন তেখেতসকলে দি থাকে, গতিকে আপোনালোকে গৈ পেলাই ইনষ্টল কৰি ল'ব পাৰিব। তো বন্ধুসকল, আজিলৈ ইমানেই। নেক্সট অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজত লৈ আহিম আৰ্নিং টপিকৰ ওপৰত। তো আজিলৈ মোক বিদায় দিয়ক, ধন্যবাদ।